ভাৰতীয় সেনাৰ এক অনন্য কৃতি। লাডাখৰ 15,000 ফুট উচ্চতাত উত্তোলন কৰিলে ভাৰতীয় তিৰংগা। লাডাখৰ হানলে উপত্যকাত 76 ফুট উচ্চতাত ভাৰতীয় সেনাই উত্তোলন কৰে ভাৰতীয় জাতীয় পতাকা। ভাৰত চৰকাৰৰ উদ্যোগত ভাৰতীয় সেনা ফায়াৰ এণ্ড ফিউৰি কৰ্পছে ভাৰতৰ 75 বছৰীয়া স্বাধীনতা উদযাপনৰ অংশ হিচাপে এই জাতীয় পতাকাখন উত্তোলন কৰে। ভাৰতীয় সেনাই নিজা টুইটাৰ হেণ্ডেলত পতাকা উত্তোলন অনুষ্ঠানৰ দৃশ্য শ্বেয়াৰ কৰি কয় যে এয়া আজাদী কা অমৃত মহোৎসৱৰ এক অংশ আছিল। সেনাৰ মতে উক্ত পতাকাখন ভাৰতীয় সেনা আৰু ফ্লেগ ফাউণ্ডেশ্যনৰ দ্বাৰা প্ৰস্তুত কৰা হৈছে। দৃশ্যমান ভিডিঅ'টোত সেনাৰ দুটা গোটে ৰাষ্ট্ৰীয় পতাকাখন অভিবাদন জনোৱাৰ লগতে ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰা দেখা গৈছে। উল্লেখ্য যে ভাৰতৰ 75 বছৰীয়া স্বাধীনতা দিৱসৰ অংশ হিচাপে ভাৰতীয় সেনাই যোৱা কেইবামাহো ধৰি লাডাখৰ ভিন্ন অঞ্চলত কেইবাটাও অনুষ্ঠান আয়োজন কৰি আহিছে। News Desk Report, North East Now.